হাতত লাঠি টস হুইসেল লৈ মৰাণৰ বামুনবাৰী ৰাজপথত নিখা এজাক মহিলা। 75তম স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি 2 মাহ ধৰি বামুনবাৰী মহিলা গাঁওৰক্ষী বাহিনীয়ে প্ৰতিনিশাই দি আহিছে পহৰা। 75তম স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যত আৰক্ষী প্ৰশাসনে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে। ইয়াৰ ব্যতিক্ৰম নহয় ডিব্ৰুগড় জিলা মৰাণতো। মৰাণ আৰক্ষী থানাৰ বামুনবাৰী আৰক্ষী চকীৰ অন্তৰ্গত বামুনবাৰী ৰাজপথত বামুনবাৰী মহিলা গাঁওৰক্ষী বাহিনীৰ সদস্যসকলে পুৰুষৰ সমানে সমানে হাতত লাঠি টচ হুইচেল লৈ বিগত 2 মাহ ধৰি পহৰা দি আহিছে। উল্লেখ্য যে নিশা 9 মান বজাৰ পৰা প্ৰায় 12 মান বজালৈ মহিলাসকলে এনেদৰে টহল দিয়াৰ লগতে সান্ধ্যায়নৰ সময়ত যাতে কোনো লোক বিনা কাৰণত ঘূৰি ফুৰিব নোৱাৰে এই ক্ষেত্ৰতো চোকা নজৰ দি আহিছে বুলি জানিবলৈ দিয়ে। এই ক্ষেত্ৰত বামুনবাৰী আৰক্ষী চকীয়েও সহায় কৰি আহিছে বুলি উল্লেখ কৰে। আজি প্ৰায় আমাৰ 2 মাহমান পাৰ হৈ গ'ল লাঠি আৰু টৰ্চ লৈ আমি মানে ডিউটি দি থকা। এনে আপোনালোক কি কি চাই নিশা কি ডিউটি কৰে কেনেধৰণে কৰে? নিশা ডিউটি আমাৰ যিবিলাকে মানে ৰাতি গাড়ী লৈ অহা আৰু মাস্ক নিপিন্ধাৰ আৰু স্বাধীনতা দিৱসৰ কাৰণে বৰ্তমান মানে বেলেগ বাহিৰৰ মানুহ যাতে আহিব নোৱাৰে আমাৰ নিজৰ ঠাইডোখৰ কাৰণে সেইকাৰণে এইবিলাক আমি নজৰ ৰাখোঁ। আৰু আমাৰ এইডোখৰত বহুত চুৰ হয়, দোকান পোহৰাবিলাকৰ প্ৰায় চুৰ হয়, সেইবিলাকৰ ওপৰত আমি নজৰ ৰাখোঁ। আৰু আমি ওলাব পৰা প্ৰায় চুৰটো কমিছে, তথাপিতো মানে বৰষুণৰ সুযোগ লৈ তাহাঁতি চুৰ কৰিবলৈ সুবিধা লয়। কোনটো আৰক্ষী চকীৰ অন্তৰ্গত আৰু ক'ত ডিউটি কৰি আছে? আমি বানবাৰী থানা আণ্ডাৰতে ডিউটি কৰি আছোঁ। আপোনালোকৰ ভিডিবিত কিমানজন সদস্য আছে? আমাৰ সদস্য 11 জন আছে। আৰু মহিলা? মহিলা আছে 15 জন। আপোনালোকে কেতিয়াৰ পৰা আচলতে এনেদৰে নিৰাপত্তা কটকটীয়া কৰি আছে? আমি 3-4 মাহ হৈ গ'ল এনেধৰণে সদায় নিশা সদায় নিশা বানবাৰী থানা থাকে, লগত গোটেই ৰাতি থাকে। ইয়াত কিবা মানে চুৰ টুৰ বেছি হৈছে নেকি? চুৰ হৈছিলে খেদালোঁ কেইদিন মানে। হয়, আপোনালোকে কিমানগৰাকী মহিলাই এনেদৰে আচলতে ডিউটি দিয়ে? আমি 15 গৰাকী আৰু আৰু আছে মানে 15 গৰাকী মানে আমাৰ লিষ্টত আছে। আমি 9টামান বজাৰ পৰা আহোঁ, এতিয়া যিহেতু সোনকালে হৈছে অলপ 9টামান বজাৰ পৰা আমি 12টামান বজালৈকে থাকোঁ। কিমান দিন ধৰি এনেধৰণে আছে? আজি 2 মাহ আগৰ পৰা আছে। হয়, আপোনালোকৰ মহিলাসকল যিহেতু দেখিবলৈ পোৱা যায় যে বিভিন্ন ধৰণৰ ঘটনাৰ প্ৰভাৱৰ কাৰণে মহিলাসকল ৰাজপথলৈ ওলাবলৈ ভয় কৰে, কিন্তু আপোনালোকে নিশা হাতত টৰ্চ লাইট বা লাঠি লৈ এনেকৈ ওলাই আহে, কেনেকুৱা অনুভৱ? অনুভৱটো ভালেই লাগে। আৰু মানে ধৰক যিখিনি এতিয়াতো 15 আগষ্ট আহি আছে স্বাধীনতা দিৱসৰ কাৰণে, যাতে সকলোৱে যাতে ঠাইডোখৰ মানে নিৰাপত্তা হৈ থাকক, আৰু যিটো কৰোণা সময়ত যিটো মাস্ক পৰিধান নকৰে আৰু গোটেই মানে ইটো সিটো বিয়পি যায়, এইটো কাৰণে সকলোৱে যাতে মাস্ক পিন্ধিব কাৰণে এইটো তেওঁলোকক জনোৱা হয়। আৰু এনেকৈ আপোনালোকৰ যিসকল মহিলা আচলতে গাঁওৰক্ষী বাহিনীত জড়িত হৈ আছে, মহিলাসকল ওচৰে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা নাই? তেনেকৈ একো হোৱা নাই, মাননি পায় নেকি? নাপাওঁ নাই।